তিনিদিনীয়া কাৰ্যসূচীৰে অসমত উপস্থিত হোৱা কেন্দ্ৰীয় গৃহমন্ত্ৰী আজি তৃতীয় দিন। বকিস্থিত চৰমহিলা অট্টালিকাটো অতি কম দিনতে নিৰ্মাণ কৰি ওলোৱাৰ পিছত আজি বিশাল কাৰ্যসূচীৰে কাৰ্যালয়টো উদ্বোধন কৰে ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডাই। কাৰ্যালয় উদ্বোধনত জেপি নাড্ডাৰ লগতে উপস্থিত থাকে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। আটকধুনীয়াকৈ সজাই পৰাই তোলা হৈছে নতুন কাৰ্যালয়টো। কাৰ্যালয় উদ্বোধনৰ পিছতে বিশাল কাৰ্যকৰ্তা সন্মিলনত অংশগ্ৰহণ কৰিব অমিত শ্বাহ আৰু জেপি নাড্ডাই। খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত অনুষ্ঠিত কাৰ্যকৰ্তা সন্মিলনত অংশ ল'ব প্ৰায় 45,000 কৰ্মকৰ্তাই। অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালকে ধৰি দলৰ ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক বিজেপিৰ বিষয়ববীয়াসকল উপস্থিত থাকিব।